বান্ধৱীসকল, মই বৰ্তমান আছোঁ ধনশিৰি মেলা। যি ধনশিৰি মেলা আমাৰ বছাপথাৰ জীৱিকা সন্ধানী গোটৰ উদ্যোগত ধনশিৰি মেলা পাতিছে। ধনশিৰি মেলাত আহি মই উপস্থিত হৈছোঁহি, আপোনালোকক দেখুৱাই আছোঁ। আৰু মই আজি দেখুৱাম আপোনালোকক গাহৰি পোৰা, গাহৰি কেনেকৈ পোৰে আৰু এডাল ষ্টিকৰ দাম কিমান মই আপোনালোকক দেখুৱাম। আজি শেষ দিন আৰু এই শেষ দিনত গাহৰি পোৰা দেখুৱাম। আৰু এইফালে দেখিছে মোৰ বেক চাইডে পূৰা গান চলি আছে, মানে কি ক'ব, গায়ক আহি গায়কে গান গাই আছে। আপোনালোকে নিশ্চয় শুনি আছে আৰু মই আপোনালোকক দেখুৱাই আছোঁ। এয়া এইবাৰ আছে গাহৰি, দেখিছে গাহৰি ষ্টিক। আৰু মোৰ লগত আছে আমাৰ দাদা। কেনেকুৱা লাগিছে? ভাল, খুব ভাল অনুভৱ। অলপ ঘূৰি দিয়ক, ঘূৰি দিয়ক। ভাল অনুভৱ। ভাল লাগিলে। দেখুৱাই আছোঁ আপোনালোকে চাই যাব মোৰ ভিডিঅ'টো। আৰু যদি যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এয়া দেখিছে বাইদেৱে গাহৰি পুৰি আছে ষ্টিকবিলাক। এয়া লগতে ৰহি বাতিও আছে, ৰহি মিছা মাছো আছে। বাইদেউ মিছা মাছ কেনেকৈ? মিছা মাছ কেনেকৈ? দুটাত 100 টকা নে এটাত 100 টকা? এডাল ষ্টিকত 100 টকা। মিছা মাছ দেখিছে, মিছা মাছ এডাল ষ্টিকত আপোনাৰ 100 টকা। এয়া আৰু আপোনাৰ যি গাহৰি ষ্টিক আছে, গাহৰি ষ্টিক 100 টকা। আমাৰ ল'ৰাহঁতে জুই ফুৰাই ফুৰাই গান শুনি আছে। কেনেকুৱা লাগিছে ধনশিৰি মেলা? ক'ৰ পৰা আহিছা তোমালোক? বনগাঁও। ভাল লাগিছে? ঠিক আছে। এয়া দেখিছে কেনেকুৱা লাগিছে বাইদেউ ইয়াত আহি? কেনেকুৱা লাগিছে? ভাল লাগিছে। গান কেনেকুৱা পাইছা শুনি? মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে ক'ব। গাহৰি পোৰা আপোনালোকক দেখুৱালোঁ। আৰু যিসকলে আচলতে খাই ভাল পায় তেওঁলোকে মুখৰ পানী ওলাই গৈছে। সম্পূৰ্ণ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ছাবস্ক্ৰাইব কৰি দিব। এইখিনিতে এৰিছোঁ, বাই বাই।